হলনে সকলো ঠিকে থাকে খুড়া দেউ আজি কিন্তু বেশ ভাল লাগিল দেই এখন ফ্যামিলি ফটো উঠাও নেকি লক লক ও ব্যাটারি শেষ হল গোটেই দিন ভিডিও কৈ থাকিব আৰু দেউতা আজিটো গালি নাপাৰিবা বাপেৰ হবলৈ ওলাইছ কিন্তু বাচ্চামি যোৱাই নাই বাইদেউ সদায় এনেকুৱা আৰে লাহে লাহে কোন মানিতে কি ভাবিব ভাবিব মানে শিশু সৰুৱে হওক বা গৰ্ভতে থাকক সি সকলো অনুভৱ কৰিব পাৰে সেইকাৰণে মানসিক চাপ আৰু খং বেটাৰীৰ দৰে শেষ কৰক আৰু মৰম স্নেহৰ ফুল চাৰ্জ কৰক পালন হাজাৰ আৰম্ভণি সুখময় যদি জীৱন সফল